অসমৰ মানুহে হেখিনি স্বীকৃতি দিয়াৰ পিছতো বা অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে স্বীকৃতি দিয়াৰ পিছত তাক নস্যাত কৰিব খোজে তেতিয়া তাৰ প্ৰত্যুত্তৰ দিব লাগিব কাৰণ অসমত এছাম মানে লেফ্ট ইনক্লাইন যিটো আমাৰ মানে বামপন্থী অলপ ইনক্লাইন থকা মানুহবিলাকে এটা হিষ্ট্রি লিখাৰ পৰম্পৰা আছিল তেওঁলোকে এই ধৰণৰ হিষ্ট্ৰিবিলাক লিখে এটা অসম আন্দোলনত লেফ্টে কেনেকৈ অসমৰ মানুহৰ বিৰুদ্ধে থিয় হৈছিল এই কথাবিলাক নোহোৱা কৰিব খুজি আছে মইতো এই 85 চনৰ কথা কৈছোঁ তাৰ আগৰতো বহুত কথা নোহোৱাই কৰি পেলালে গতিকে তেওঁলোকৰ কথাত গুৰুত্ব নিদি অসমৰ প্ৰকৃত বুৰঞ্জী কি তাৰ ওপৰত যাব লাগে আৰু মই অখিল গগৈ ডাঙৰীয়া কৰি আহ্বান জনাওঁ যে তেওঁ যিসকল নেতাক আইডল হিচাপে লৈ আছে মাৰ্কস লেনিন মাও মাও চেটুং এইবিলাকৰ ক'ৰবাত অসমীয়া ভাষা সাহিত্যত কিবা অৰিহণা আছে নেকি তেওঁতো তেওঁলোকৰ আইডিয়েল সেইবিলাক আমাৰ আইডিয়েল শ্যামা প্ৰসাদ মুখাৰ্জী গৌৰৱেৰে কওঁ যে শ্যামা প্ৰসাদ মুখাৰ্জী অসমীয়া ভাষা সাহিত্যত অসমৰ গ্ৰুপিঙৰ ক্ষেত্ৰত ইমান ডাঙৰ অৰিহণা জনাইছিল তেওঁ যিবিলাক মাও চেটুং মাৰ্কস লেনিন এইবিলাকৰ আইডিয়লজি ছিল এইবিলাক অসমীয়া মানুহৰ লগত দূৰ দূৰণিলৈ সম্পৰ্ক নাই অসমীয়া ভাষা সাহিত্য সংস্কৃতি ক'তোৱে সম্পৰ্ক নাই এই ধৰণৰ মানুহৰ আদৰ্শৰে চলা মানুহ এইদিনাই ক'ব এইবিলাক উশৃংখল কিছুমান কাম কৰিব আৰু এই উশৃংখল কামবিলাক অসমৰ জনসাধাৰণে যাতে সঠিক কথাটো গম পায় সেই উশৃংখল বা সেই ধৰণৰ মানে মিছা তথ্যৰে যিবিলাক কাম কৰিব খোজে সেইবিলাকক যাতে উফৰাই পেলায় তাৰ কাৰণে সংবাদ মাধ্যমৰ প্ৰতিগৰাকী বন্ধুকে মই অনুৰোধ কৰিম যে তেখেতসকলে এই ধৰণৰ প্ৰকৃত সত্যবিলাক আমি কোৱা নাই যে অসত্য কথা দিব লাগে মই তথ্য আপোনালোকৰ আগত দিছো কিতাপ বহীতে দিছো সকলো ৰাইটাৰ আপোনালোকক দিছো কোনে কি লিখিছিল তাক দিছো তাৰপিছত আপোনালোকে সেইখিনি প্ৰচাৰ কৰি অন্তত এই ধৰণৰ এইবিলাক ধৰণৰ ভুৱা কথাৰে মানুহক দিব্যতে পৰিচালিত কৰা মানুহসকলে যাতে মুখাবিলাক খুলি দিয়ে তাৰ কাৰণে আপোনালোকক অনুৰোধ জনাইছো আৰু যদি আপোনালোকৰ এই সম্পৰ্কে কিবা সুধিবলগীয়া বা ক'বলগীয়া জানিব লগা আছে মই তাৰ উত্তৰ দিবৰ কাৰণে প্ৰস্তুত আছো তাৰ তথ্য নজনাকৈ তেওঁ ক'ব খোজে যে 14-15 চনতে হ'ল গতিকে শ্যামা প্ৰসাদ মুখাৰ্জী 35ৰ পৰাই বা 34ৰ পৰাই উপাচাৰ্য হৈছিল বোলে আশুতোষ মুখাৰ্জীৰ দিনত এই কামবিলাক আৰম্ভ হৈছিল ইয়াৰ পৰা মানুহ লৈ যোৱা হৈছিল সত্যনাথ বৰা ডাঙৰীয়া গৈছিলে বীৰিঞ্চী কুমাৰ বৰুৱা গৈছিলে তেওঁলোকক এটা ষ্টাডি কৰিবৰ কাৰণে কিতাপ পত্ৰলৈ অংকীয়া নাটৰ পৰা আদি কৰি অসমীয়া সাহিত্যৰ চানেকি এই ধৰণৰ বহু কথা লিখিবলৈ দিয়া হৈছিল এই অসমীয়া সাহিত্যৰ চানেকিলেও আপোনালোকক মই আপোনালোকক দিছো যে অসমীয়া সাহিত্যৰ চানেকিটো এই কথাবিলাক বীৰিঞ্চী কুমাৰ বৰুৱাই স্পষ্ট ভাষাৰে তাত হেমচন্দ্ৰ গোস্বামীৰ যিখন অসমীয়া সাহিত্যৰ চানেকি এই কথাষাৰ মই দিছো অসমীয়া সাহিত্যৰ চানেকিৰ এইটো দিছো গতিকে আপোনালোকে এইবিলাক চাই ল'ব এইকাৰণে যে আমি কোনো তথ্য বিভ্ৰাত কৰি তথ্য নোহোৱাকৈ কথা কোৱা নাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সম্পূৰ্ণ তথ্যৰ ভিত্তিত কৈছে যে শ্যামা প্ৰসাদ মুখাৰ্জীৰ দৰে এজন বিৰল ব্যক্তিত্বৰ অধিকাৰীৰ কাৰণে অসমৰ সেই গ্ৰুপিঙৰ সময়ত আমি অসমীয়া মানুহে আজিৰ এই অৱস্থাত আছিলো আৰু অসমীয়া ভাষাত কলিকতা বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ পৰ্যায়ত শ্যামা প্ৰসাদ মুখাৰ্জীৰ দিনতেই প্ৰতিষ্ঠিত হৈছিল তাক কোনেও অস্বীকাৰ কৰিব নোৱাৰে এইটো ঠিক যে সময়ে সময়ে অসমীয়া ভাষাৰ কাৰণে বহু মানুহে কাম কৰিছে কিন্তু আশাৰ আশুতোষ মুখাৰ্জী আৰু শৰৎ চন্দ্ৰ বসু বা আমাৰ শ্যামা প্ৰসাদ মুখাৰ্জী ডাঙৰীয়াৰ যি অৰিহণা সেই অৰিহণাক কোনেও অস্বীকাৰ কৰিব নোৱাৰে গতিকে মই এটাই অনুৰোধ কৰিম যে আপোনালোকে এই কথাবিলাক স্পষ্ট ভাষাৰে আপোনালোকে সংবাদ মাধ্যমৰ জড়িত অসমৰ ৰাইজক জনাওক যাতে অখিল গগৈৰ দৰে যিসকল মানুহ মইতো দেখিছো যে অখিল গগৈৰ যিখিনি মেডিকেলৰ কাগজ পত্ৰ আহিছে তেওঁকতো বোধহয় মানসিক বিৰতিৰ প্ৰয়োজন আছে এই কথাবিলাক অলপ ৰেষ্টৰ প্ৰয়োজন আছে বুলি তেওঁ লিখিছে তাত হেৰিখনতে লিখিছে যে স্লিপ ডিচৰ্ডাৰ তাৰপিছত তেওঁ তাত লিখিছে যে আনকনচিয়াছ মাইণ্ড মানে তেওঁ হয়তো কেতিয়াবা আনকনচিয়াছ মাইণ্ডত গুচি যায় এই ধৰণৰ কথাবিলাক তৎক্ষণাত কৈ দিয়া হ'ব পাৰে তেনেকুৱা কিবা যদি হৈছে সেইবিলাকৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছো যে সকলোৱে সোনকালে তেওঁ ঠিক ঠাক হৈ যাওক যাতে অসমীয়া ৰাইজক ভাল কথা সঁচা কথা ভালকৈ কয় পুৰিয়া মাৰি কথা নকয় মানে স্লিপ লৈ কথা নকয় এতিয়া তেওঁ মানে স্লিপ পুৰিয়া মৰা এই ধৰণৰ কামবিলাক কৰিলে আমাৰো বেয়া লাগে আৰু টি আৰ অৰ পৰা অহা সভাপতিগৰাকীয়ে এতিয়া য'তে যি পাৰিলে দেৱেশ্বৰ শৰ্মাকো তেওঁ ওলাই কৰিব খোজে পুষ্পলতা দাসক ওলাই কৰিব খোজে কংগ্ৰেছৰ নেতা সেইসকল দেৱেশ্বৰ শৰ্মা পুষ্পলতা দাস সেই মহান স্বাধীনতা সংগ্ৰামী যিসকলে গ্ৰুপিঙৰ কোৱা কথাখিনিকো নস্যাত কৰি
মুখ্যমন্ত্রী গৰাকী নিৰক্ষৰ পৰাউনা নকৰে এই ধৰণৰ কথা কোৱা মানুহবিলাকক অখিল গগৈ নামৰ প্ৰথমতে কওঁ যে তেওঁ অলপ পৰাউনা কৰি লওক আৰু ডক্টৰে অলপ মানসিক বিস্তাৰ থকা বুলিও কৈছে এইবিলাক ভালকে চিকিৎসা টিকিৎসা কৰি ভাল ধৰণে পৰাউনা কৰি কথাবিলাক কোৱা আৰম্ভ কৰক কাৰণ তেখেতে যিবিলাক কথা মানুহক কয় কাৰণ এটা সময়ত 1,90,00,000 বিদেশী আহিব বুলি কি হিন্দু বঙালী আহিব বুলি কৈ গোটেই অসমখনকে টায়াৰ জ্বলাই দিলে এই কামবিলাক যাতে দুনাই কৰিবলৈ চেষ্টা নকৰে কাৰণ অসমৰ নতুন প্ৰজন্মই আজিকালি পঢ়া শুনা কৰে কিছু অধ্যয়ন কৰে প্ৰকৃত সত্যবিলাক জানে গতিকে এনেকুৱা সমাজত যাতে এই ধৰণৰ বিভ্ৰান্তিৰ কথাবিলাক নকয় মই প্ৰথমে তেখেতৰ তথ্য তেখেতে যিকেইখন কথা কিতাপৰ কথা ক'লে পলিটিকেল হিষ্ট্ৰী অফ আসাম মই লৈ আহিছোঁ তিনিটা ভলিউম পলিটিকেল হিষ্ট্ৰী অফ আসামে তিনিটা ভলিউম লৈ আহিছোঁ আৰু এই পলিটিকেল হিষ্ট্ৰী অফ আসামৰ তেওঁ উদ্ধৃতি দি কৈছিলে যে অসমত গ্ৰুপিঙত কোনে কি কৰিছিল মই তেখেতক কওঁ যে এই কিতাপকেইখন অলপমান ভাল ধৰণে পঢ়া শুনা কৰক ভালকে পঢ়া শুনা কৰি পলিটিকেল হিষ্ট্ৰীত কি লিখা আছে অসমৰ আৰু মই তেওঁক ধন্যবাদ জনাইছোঁ যে অন্তত প্ৰকাশন বোৰ্ডৰ কিতাপৰ ওপৰত তেওঁ গুৰুত্ব দিছে তেওঁ অন্তত মাৰ্কচিম লেনিনৰ মাওৰ কিতাপৰ ওপৰত কথা নকয় প্ৰকাশন বোৰ্ডৰ কিতাপৰ কথা কৈছে তাৰ কাৰণে ধন্যবাদ দিছোঁ গতিকে তেখেতক মই কৈছোঁ যে এইখন অলপ পঢ়া শুনা কৰক ইয়াতে ভলিউম থ্ৰীত একেবাৰে স্পষ্ট ভাষাৰে ভলিউম থ্ৰী আপোনাৰ পেজ নাম্বাৰ 358 তাত স্পষ্ট ভাষাৰে লিখা আছে যে মই গোটেইখিনি পঢ়ি দিব খোজাৰ আপোনালোকৰ হাতত দি পঠাইছোঁ তাত লিখা একেবাৰে স্পষ্ট ভাষাৰে লিখিছে যে বাট শংকৰ শৰত চন্দ্ৰ বোস এণ্ড শ্যামাপ্ৰসাদ বোস আৰ চাপৰ্টেড আসাম এণ্ড টল দ্য ডেলিগেটছ ডেট দ্য আসাম পিপুল শুড ৰিজেক্ট দ্য কম্পালচৰি গ্ৰুপিং এণ্ড ইভেন ফৰ দ্য কেবিনেট মিছন স্কিম তাৰমানে তাত স্পষ্ট ভাষাৰে লিখিছে যে আজি অসমৰ সেই গ্ৰুপিঙৰ যি ভয়াৱহতা আছিল সেই গ্ৰুপিঙৰ ভয়াৱহতাত আমি যে বাংলাদেশৰ লগত পাকিস্তানৰ লগত যাবলৈ ওলাইছোঁ গ্ৰুপ চিত যাবলৈ ওলাইছিলোঁ সেই সময়ত একমাত্ৰ দুজনেই নেতা আছিল শৰত চন্দ্ৰ বোস আৰু শ্যামাপ্ৰসাদ মুখাৰ্জী যি দুজন নেতাৰ কাৰণে আজি আমি অসমে এই পৰিস্থিতিত আছোঁ আজিৰ পৰিৱেশত আছোঁ নহ'লে তেতিয়া This is beyond the cloud nine, my God, man. It's such a beautiful evening and meaningful. The people who are involved in Maramland, they know what they are doing. This is beyond the cloud nine, my God, man. It's such a beautiful evening and meaningful. The people who are involved in Maramland, they know what they are doing. মৰমলেণ্ড অসম এৱাৰ্ডৰ এইটো এটা পবিত্ৰ মুহূৰ্তত আজি 19 চনৰ এই পবিত্ৰ মুহূৰ্তত মই অতি আনন্দিত হৈছোঁ কাৰণ অসমৰ ইমান গুণী জ্ঞানী শিল্পীসকলক মাতিছে অসমৰ বাহিৰৰ শিল্পীসকলক আমন্ত্ৰণ জনাইছে আৰু বিভিন্ন স্তৰৰ যিসকলে কলা সংস্কৃতিৰ লগতে অসমৰ বিভিন্ন স্তৰত তেওঁলোকে কাম কৰিছে তেওঁলোকক আহি ইয়াত সন্মান জনাইছে মৰমলেন অসম এৱাৰ্ডছ 2019 মৰমলেন অসম এৱাৰ্ডৰ উজ্জ্বল ভৱিষ্যত মই কামনা কৰিছোঁ